जी सूर्य इयारपरा जुजन बा दूरत आसे जत गई पाबले हजार बछर प्रयोजन हय हे सूर्य आपुनि एटा मिठा फल भाबि गिलि पेलाइसे बन्धुसकल आपोनालोके जानेने मय बारे बारे किय हनुमान चालीसा पाठ करिब उपदेश दिउ किय जिकोनो समस्या समाधानर बाबे हनुमान चालीसा पढ़िब कौ कारण सकलो समस्यार एटाय समाधान श्री हनुमान चालीसा इयार लाभ शुनिले आचरित हो जाब आपुनि। नमस्कार बन्धुसकल, स्वागतम जानाइछो आपोनालोकर निजर चेनेल आसामिस एस्ट्रोलजीलै। ভিডিওটো ভাল লাগিলে লাইক শেয়ার কৰিবলৈ নাপাহৰিব। আহক এতিয়া ভিডিওটো আৰম্ভ কৰোঁ। আজিৰ ভিডিওটো বহুত বহুত গুৰুত্বপূৰ্ণ হয়, কাৰণ আজি আমি এই ভিডিওটোৰ মাধ্যমেৰে শ্ৰী হনুমান চালিচাৰ লগত জড়িত এনেকুৱা কিছুমান কথাৰ বিষয়ে জানিম, যি কথা আগতে হয়তো আপুনি জনা নাছিল। যদি আপুনিও হনুমান চালিচা পঢ়ি কিবা লাভ পাইছে তেনেহ'লে আমাক ইমেইল কৰি ক'ব পাৰে। আমাৰ ইমেইল আইডিটো হ'ল sonti@gmail.com, যাতে আপোনাৰ অনুভৱবোৰ আমাৰ ভিডিঅ'টোৰ মাধ্যমেৰে শ্বেয়াৰ কৰিব পাৰোঁ। আজি এইটো ভিডিঅ'ত আমি তিনিটা মহত্বপূৰ্ণ কথাৰ ওপৰত আলোচনা কৰিম, যাতে বজৰংবলীৰ সকলো ভক্তই কথাবোৰ জানি লয় আৰু জনাটো খুব প্ৰয়োজন। সেই তিনিটা পইণ্টছ হ'ল, 1, শ্ৰী হনুমান চালিচা পাঠ কৰিলে কি লাভ হয়। 2, শ্ৰী হনুমান চালিচাৰ কোনকেইটা চৌপাই সকলোতকৈ প্ৰভাৱী আৰু চমৎকাৰী। 3, কি আছে শ্ৰী হনুমান চালিচাৰ 40টা চৌপাইৰ মহত্ব। সেয়ে ভিডিঅ'টো শেষলৈ চাব যাতে আপোনাৰ এটাও পইণ্টছ মিছ নহয়। 1, শ্ৰী হনুমান চালিচা পঢ়িলে কি লাভ হয়। শ্ৰী হনুমান অত্যন্ত বলৱান আৰু তেওঁ কাকো ভয় নকৰে। শ্ৰী হনুমান ভগৱান শিৱৰ 11 ৰুদ্ৰ অৱতাৰ হয় আৰু তেওঁ সকলো বেয়া আত্মাক নাশ কৰি মানুহক মুক্তি দিয়ে। যিবোৰ মানুহে ৰাতি ভয় কৰে নাইবা ভয় লগা সপোন আহে তেওঁলোকে সদায় শ্ৰী হনুমান চালিচা পাঠ কৰিব লাগে। শ্ৰী হনুমান চালিচা পাঠ কৰি আপুনি শনি দেৱতাকো সন্তুষ্ট কৰিব পাৰে আৰু শনিৰ চাৰে চাতিৰ প্ৰভাৱো কম কৰিব পাৰে। শাস্ত্ৰ অনুসৰি ৰামায়ণৰ সময়ত শ্ৰী হনুমানে মাতা সীতাক বিচাৰি লংকা গৈ পাইছিল। তাত তেওঁ শনিদেৱ ওলটাকৈ ওলমি থকা দেখিছিল। ইয়াৰ কাৰণ জানিবলৈ বিচৰাত শনিদেৱে কৈছিল, মই শনিদেৱ হয় আৰু ৰাৱণে নিজৰ সাধনাৰ জৰিয়তে মোক বন্দী বনাই ৰাখিছে। তেতিয়া শ্ৰী হনুমানে শনিদেৱক ৰাৱণৰ কাৰাগাৰৰ পৰা মুক্তি দিছিল। শনিদেৱে শ্ৰী হনুমানক বৰ খুজিব ক'লে। তেতিয়া শ্ৰী হনুমানে ক'লে, কলিযুগত মোৰ আৰাধনা কৰা ব্যক্তিসকলক আপুনি অশুভ ফল নিদিব। আৰু পিছত শনিদেৱে সুখী হৈ ক'লে যে তেওঁ আজিৰ পৰা কোনো হনুমান ভক্তৰ লোকচান নকৰে। তেতিয়াৰ পৰাই শনিবাৰে শ্ৰী হনুমানৰ পূজা কৰা হয়। আমি কেতিয়াবা জানি বুজি নাইবা অজানিতে কিবা ভুল কৰি পেলাওঁ, কিন্তু আপুনি শ্ৰী হনুমান চালিচা পঢ়ি সেই ভুলৰ ক্ষমা খুজিব পাৰে। ৰাতিৰ সময়ত শ্ৰী হনুমান চালিচা আঠবাৰ পঢ়ি আপুনি সকলো প্ৰকাৰ পাপৰ পৰা মুক্ত হ'ব পাৰে। যি ব্যক্তিয়ে শ্ৰী হনুমান চালিচা পঢ়ে তেওঁ বজৰং বলীয়ে নিজে আহি ৰক্ষা কৰে। কেতিয়াবা মন অশান্ত হ'লে নাইবা কিবা ভয় লাগিলে হনুমান চালিচা পঢ়িব। এনেকুৱা কৰিলে মন শান্ত হয় আৰু ভয় কমি যায়। হিন্দু ধৰ্মত শ্ৰী হনুমান চালিচাৰ বহুত মহত্ব আছে। শ্ৰী হনুমান চালিচা পঢ়াৰ ফলত ৰাহু কেতু শনি নাইবা মংগলৰ দুখৰ পৰা মুক্ত হ'ব পাৰি। 2, শ্ৰী হনুমান চালিচাৰ কোনকেইটা চৌপাই সকলোতকৈ প্ৰভাৱী আৰু চমৎকাৰী। সাধাৰণতে শ্ৰী হনুমান চালিচাৰ প্ৰত্যেকটো চৌপাই আৰু দহে চমৎকাৰী হয়, কিন্তু কেইটামান এনেকুৱা চৌপাই আছে যিয়ে তৎক্ষণাত ফল দিয়ে। এইকেইটা চৌপাই সকলোতকৈ বেছি প্ৰচলিত হয়। আহক জানি লওঁ সেই চৌপাইকেইটাৰ বিষয়ে। ৰামদূত অতুলিত বলধামা অঞ্জনী পুত্ৰ পৱনচুত নামা। যদি কোনো ব্যক্তিয়ে এই চৌপাইকেইটা জপ কৰে তেনেহ'লে তেওঁ যিকোনো শাৰীৰিক সমস্যাৰ পৰা মুক্তি পাব পাৰে। এই চৌপাইৰ অৰ্থ হ'ল শ্ৰী হনুমান শ্ৰীৰামৰ দূত হয় আৰু তুলনাহীন বলশক্তিৰ ধাম, অৰ্থাৎ শ্ৰী হনুমান পৰম শক্তিশালী হয়। এওঁৰ মাতাৰ নাম অঞ্জনী আৰু এইবাবেই তেওঁক অঞ্জনী পুত্ৰ কোৱা হয়। শাস্ত্ৰ অনুসৰি শ্ৰী হনুমানক পৰমদেৱ পৱনদেৱৰ পুত্ৰ মানা হয়, সেইবাবেই তেওঁক পৱনপুত্ৰ বুলিও কোৱা হয়। 2 চৌপাই মহাবীৰ বিক্ৰম বজৰংগী কুমতী নিবাৰ সুমতিকে সংগী। যদি কোনোবা ব্যক্তিয়ে শ্ৰী হনুমান চালিচাৰ কেৱল মাত্ৰ এই পংক্তি জপ কৰে
তেওঁৰ সুবুদ্ধি প্ৰাপ্তি হয়। এই পংক্তি জপ কৰা সকলৰ কুবুদ্ধি নষ্ট হয় আৰু সুবিচাৰ আহে, বেয়া কামৰ পৰা আঁতৰি আহে আৰু মন ভাল কামৰ প্ৰতি আকৰ্ষিত হয়। এই পংক্তিৰ অৰ্থ হ'ল বজৰং বলী মহাবীৰ শ্ৰী হনুমানে কুমতি দূৰ কৰে আৰু সুমতি প্ৰদান কৰে। তিনি নম্বৰ চৌপাই হ'ল বিদ্যবান গুণী অতি চতুৰ ৰাম কাজ কৰিবে কোৱাটোৰ। যদি কোনোবা ব্যক্তিয়ে বিদ্যাত ভাল ফল পাব বিচাৰে তেনেহ'লে তেওঁ এইটো পংক্তি জপ কৰিব লাগে। এইটো পংক্তি জপ কৰাৰ ফলত ব্যক্তিৰ বিদ্যা আৰু চতুৰতা প্ৰাপ্তি হয় আৰু হৃদয়ত ৰামৰ ভক্তি বাঢ়ি যায়। এই চৌপাইৰ অৰ্থ হ'ল শ্ৰী হনুমান বিদ্যবান আৰু গুণবান, শ্ৰী হনুমান চতুৰ হয়। চাৰি নম্বৰ চৌপাই ভীম ৰূপ ধৰি অসুৰ সংহাৰে ৰামচন্দ্ৰকে কাজ চবাৰে। যেতিয়া আপুনি শত্ৰুৰ পৰা সমস্যাত পৰে আৰু একো ৰাস্তা দেখা নাপায় তেতিয়া শ্ৰী হনুমান চালিচাৰ এইটো পংক্তি জপ কৰিব। এইটো পংক্তিৰ অৰ্থ হ'ল শ্ৰীৰাম আৰু ৰাৱণৰ মাজত হোৱা যুদ্ধত শ্ৰী হনুমানে ভীমৰ ৰূপ অৰ্থাৎ বিশাল ৰূপ ধাৰণ কৰি অসুৰ আৰু ৰাক্ষসকলক বধ কৰিছিল। চাৰি নম্বৰ পংক্তি হ'ল লাই সঞ্জীৱন লক্ষণ জীয়াইয়ে শ্ৰী ৰঘুবীৰ হৰ্ষি উৰ্লায়ে। এই পংক্তিৰ জপ কৰিলে ভয়ংকৰ বেমাৰৰ পৰাও মুক্তি লাভ কৰিব পাৰি। যদি কোনোবা ব্যক্তি বহুদিন বেমাৰত ভুগি আছে আৰু ঔষধে কাম দিয়া নাই তেতিয়া এইটো পংক্তিৰ জপ কৰিব পাৰে। তাৰপিছত ঔষধে কাম কৰা আৰম্ভ কৰিব আৰু ৰোগীজন ভাল হ'ব। কি আছে হনুমান চালিচাৰ চল্লিছটা চৌপাইৰ মহত্ব? কেৱল হনুমান চালিচাতে নহয়, সকলো দেৱ দেৱীৰ চালিচাতে চল্লিছটা চৌপাই আছে। বিদ্বানসকলৰ মতে চালিচা মানে চল্লিছ সংখ্যা। আমাৰ দেৱ দেৱীসকলৰ স্তুতিৰ ক্ষেত্ৰত চল্লিছটা স্তুতি সন্মিলিত কৰা হৈছে। যিদৰে হনুমান চালিচা, দুৰ্গা চালিচা, শিৱ চালিচা আদি এই চালিচাবোৰত চল্লিছটা চৌপাইত দেৱতাসকলৰ চৰিত্ৰ, কাৰ্য, শক্তি আৰু মহিমাৰ বিষয়ে বৰ্ণনা কৰা আছে। চল্লিছ চৌপাই আমাৰ জীৱনৰ সম্পূৰ্ণতাৰ প্ৰতীক হয়। এনেকুৱা জ্ঞানবৰ্ধক ভিডিঅ' আগলৈ পাই থাকিবলৈ আমাৰ চেনেলটো আজিয়ে ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।